হাই এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ। এতিয়া বাজিছে পুৱা 5 বাজিছে আৰু মই উঠিলোঁ 4:30 বজাতে। মই 4:30 বজাতে উঠি কি কৰি আছোঁ আহকচোন চাওঁ। এয়া মই আছোঁ পাকঘৰতে, এয়া বনাবলৈ লৈছোঁ ইডলি। ইডলি এইখিনি বেটাৰখিনি ফেটি থৈছিলোঁ ৰাতিয়ে। বহুতখিনি ইডলি বনাব লাগিব সোনকালে। এইখিনি বেটাৰখিনি একদম ধুনীয়াকৈ হৈ আছে আৰু এফালে কুকাৰত পানী উঠাই থৈছোঁ, অকণমান গৰম হ'বলৈ দিছোঁ। এইখিনি বনাওঁ আৰু মই যাম এফালে। ক'লৈ যাম, কি কথা, কিয় 4:30 বজাতে উঠি মই ইডলি বনাই আছোঁ, এই সকলোখিনি দেখাই থাকিম। চাই থাকিব ভিডিঅ'টো শেষলৈকৈ। তেনেহ'লে বনাই মেলি লওঁ জল্দি, পুনৰ লগ পাই আছোঁ। ফাগুনৰ মধুৰ বাঁহী বাজিছিল তাহানি, ইয়াতে ফাগুন আহিছে পৰাশ বৰণি খোৱাই মন। গুৰিয়াই পিনি লুটি আছো, সেইফালৰ পৰা সোমোৱা, আগফালৰ পৰা সোমোৱা, এতিয়া ওলাই আহ, গুৰিয়াই পিনি উলিয়াই আহ কুৰিয়াখন।
বাও দি ঘল কই আউ খ কই তুলি ও এটা কি হলো আরে লগে দিয়েছো দুলালে বিয়া আপনার কইনা এয়া দিবলে তার মেকআপে কই হওয়া নাই মেকআপ তো কই লব দিয়ক তার কাপড় পিন্ধাই হওয়া নাই এফালে আছে কি কইতা
গলে চা তো নাতি ভাল কেন ছবি নাতি ভাল কেন ছবি অ নাতি নিয়া কেন পিঠা গুই নাতি নছো মোর নিদিবি ঐ হব ধমাই কেন কেন নিদিবি নিদিবি মাখা নিদিবি মূৰত দিব নালাগে এতিয়া মই কাপোৰ ইস্ত্ৰি দি আছোঁ, এয়া বিয়াৰ কাপোৰ ইস্ত্ৰি দি আছোঁ, ক'ত বিয়া কৈ আছোঁ বাৰু। মই কথাবোৰ কৈছিলোঁ যদিও বাহিৰত পৰা গান বাজি আছে, সেইকাৰণে মই চাউণ্ডটো দিব নোৱাৰোঁ, ভইচ অভাৰে দি দিছোঁ। হেই গাইজ, মই আছোঁ মাৰ ঘৰত, ভতিজাজনী সাতদিনীয়া বিয়া, তাৰ কাৰণে মই ঘৰলৈ আহিছোঁ আৰু এয়া বিয়াৰ কাৰণে এতিয়া পিন্ধিবলৈ মই কাপোৰ ইস্ত্ৰি কৰি আছোঁ এই দুযোৰ। আৰু ভতিজাজনী সাতদিনীয়া বিয়াৰ নিয়ম কিছু আপোনালোকক দেখুৱালোঁ, মই আহিলোঁ সেইকাৰণে আগদিনাখনেই। আৰু এফালে ৰাইজ